Hello guys, আজি ফৰেষ্টৰ ডিপাৰ্টমেণ্টৰ ৰিক্ৰুটমেণ্ট আহিছে মানে এতিয়া 22 পৰা ষ্টাৰ্ট হৈছে আৰু আজি 23 4 তাৰিখ যেন আজি দেখাম মানে ফৰেষ্টৰ ডিপাৰ্টমেণ্টৰ ফৰেষ্ট গাৰ্ডৰ পৰা ষ্টাৰ্ট কৰি ফৰেষ্টৰ গেট 1 কেনেকৈ এপ্লাই কৰিব লাগে ষ্টেপ বাই ষ্টেপ দেখাম আৰু চাই থাকিব if you have any problem discuss কৰিব পাৰে let's see first of all আপোনালোকে যিকোনো এটা ৱেব ব্ৰাউজাৰত যাব পাৰে আৰু সাৰ্চ কৰিব পাৰে SLPRB আসাম যেনেকৈ আসাম পুলিচত হেৰি লগইন কৰিছিলে ঠিক একেদৰে ইয়াতো কৰিব লাগিব তাৰ পিছত অহাৰ পিছত এনেকৈ এটা পেজ আহিব আৰু ইয়াত এপ্লাই হিয়াত ক্লিক কৰিব লাগিব এপ্লাই হিয়াত ক্লিক কৰাৰ পিছত এনেকৈ এটা পেজ আহিব আমাৰ নিউ পেজ দেন তো যিখিনি আসাম পুলিচত হেৰি কৰিছিলে ডাটা দিছিলে এইখিনি ভেৰিফিকেশ্যন কৰাৰ পিছত সবখিনি ভেৰিফিকেশ্যন কৰাৰ পিছত ফাইনেল কনফাৰ্ম বুলি মাৰিলে এনেকৈ লোডিং হ'ব আৰু লোডিং হোৱাৰ পিছত এটা নিউ পেজ আহিব এটো এনেকৈ নিউ পেজ এটা আহিব আৰু নিউ পেজটোত আপোনালোকে যিটোৰ পোষ্টৰ কাৰণে মানে হেৰি হয় এলিজিবল হয় তাত ক্লিক কৰিব ইয়াত যদি আপোনালোকে for the post of driver constable in Assam Police তো যদি তোমালোকৰ কোৱালিফিকেশ্যন আছে দেন ইয়াত ক্লিক হিয়ে ইয়াত ক্লিক কৰাৰ পিছত ফিল কৰিব লাগিব দেন আৰু আপোনালোকে যে ৰিক্ৰুটমেণ্ট ফৰ দ্য পোষ্ট অফ চাফাৰী কৰ্মচাৰীৰ কাৰণে হেৰি হয় এনে কৰিব আৰু দেন সেইবোৰ আসাম পুলিচৰ হেৰি আণ্ডাৰত যিবোৰ পোষ্ট আছিলে সেই আছিলে এতিয়া আমি ষ্টেপ বাই ষ্টেপ দেখাম যে ফৰেষ্টৰ গেট 1ৰ কাৰণে বা ফৰেষ্ট গাৰ্ডৰ যি ফৰেষ্টৰ যিবিলাক মানে হেৰি আছে পোষ্ট আছে সেইবিলাক কেনেকৈ এপ্লাই কৰে যিহেতু এতিয়া ফৰেষ্টৰ ডিপাৰ্টমেণ্টৰ এপ্লাই হৈ আছে দেন ক্লিক হিয়ে if you have qualification of forester gate 1 মানে forester gate 1 কাৰণে গ্ৰেজুৱেট যিকোনো ষ্ট্ৰীমত পাছ কৰিলে হ'ব আৰু ফৰেষ্ট গাৰ্ডৰ কাৰণে জানে মেডিকেল হায়াৰ ছেকেণ্ডাৰী এনেকুৱা আছে বেলেগ বেলেগ পোষ্টৰ কাৰণে বেলেগ কোৱালিফিকেশ্যন দেন ক্লিক হিয়ে ফৰেষ্টাৰ গেট 1 যদি আপোনালোকৰ হেৰি আছে গ্ৰেজুৱেশ্যন আছে তেন্তে বাকী ফৰেষ্ট গাৰ্ড বাকী পোষ্টবোৰ লগতে ফৰেষ্ট মানে গেট 1ৰ কাৰণে ফৰেষ্টাৰ গেট 1ৰ কাৰণে এপ্লাই কৰিব পাৰে দেন আৰু ইয়াত তোমালোকৰ যি কোৱালিফিকেশ্যন আছে ডু ইউ হেভ হোম গাৰ্ড চাৰ্টিফিকেট যদি আছে ৰেষ্ট নাই ন যদি NCC আছে ন আছে দেন ৰেষ্ট নাথাকিলে ন যেহেতু মোৰ নাই সেইকাৰণে ন আছে আৰু যদি এক্স চাৰ্ভিচমেন হয় ৰেষ্ট আৰু যদি নহয় ন ডু ইউ হেভ প্ৰফিচিয়েঞ্চি ইন ছুইমিং মানে ছুইমিঙৰ হেৰি আছিলে মোৰ সাঁতুৰিব জানো বাট চাৰ্টিফিকেট নাই ন দিবা যদি নাই আছে থাকিলে ৰেষ্ট দিবা bandman constable bandman do you have proficiency in specific instrument as mentioned in the advertisement যেটো অফিচিয়েল নোটিফিকেশন আছে হেতু যি আছে ৰেষ্ট দিবা যদি নাই ন দিবা আৰু যি কোৱালিফিকেশন লৈ থোৱা আছে বেলেগ বেলেগ for burglar post do you have proficiency in planning the burgle যদি এটো আছে তেতিয়া ৰেষ্ট নাথাকিলে ন মোৰ যেটো নাই ন দিছো আৰু এফালে যদি সেই সাৰ্টিফিকেট আছে তেন্তে এফালে ৰেষ্ট দি এফালে আপলোড কৰিব পাৰে দেন বাকি হৈ যোৱাৰ পিছত এটো 7 প্ৰসিড ক্লিক কৰিব দেন at you are eligible for the following post তোমালোকৰ কোৱালিফিকেশ্যন অনুযায়ী তলৰ পোষ্টৰ কাৰণে উপযোগী হবা মানে উপযুক্ত হবা মই ইয়াত কি হ'ম মোৰ যেটো গ্ৰেজুৱেশ্যন আছে লগতে মাষ্টাৰ্ছ বাই মানে ইম্পৰ্টেন্ট নহয় গ্ৰেজুৱেট তলকে থাকিলে হয় কনস্টেবল এপ্ৰো আসাম ফৰেষ্ট এতলকে গেম ৱাচাৰ বহুত আছে ফৰেষ্ট গাৰ্ড 5টা পোষ্টৰ কাৰণে এলিজিবল হয় মই ফৰেষ্ট গেট 1 to দিছো first of all forest gate
তাৰপিছত তো নিউলি হৈছে নেকি গেম ৱাটচাৰ কি হয় চাই জনাব লাগিব পিছত মানে আপোনালোকে সিএলই যেটো কাৰণে তোমাৰ প্ৰিফাৰেন্স হয় মানে ফাৰ্স্ট দেন নেক্সট ক্লিক কৰি যাব পাৰে ইয়াত মই গোটেই পোষ্টখিনি মানে যিখিনি মোৰ কোৱালিফিকেশ্যনে লগ পাই সেইখিনি দিলোঁ টোটেল 5টা কৰিব পাৰিছোঁ দেন ক্লিক হিয়াৰ 7 প্ৰচিড যদি কিবা ৰৈ গৈছে বা মনে বিচৰামতে হোৱা নাই দেন ক্লিক প্ৰিভিয়াছ অপশ্যন এইখিনি শ্ব' কৰিব তোমাৰ প্ৰফাইলৰ সেইখিনি এনেকৈ চেক কৰাৰ পিছত এবাৰ চেক কৰি ল'ব দেন যদি সব ঠিকে আছে তেনে ফাইনেল কনফাৰ্ম আৰু যদি কিবা ৰৈ গৈছে তেনে বেক অপশ্যনটো ক্লিক কৰি আকৌ কাৰেক্ট কৰি ল'ব পাৰে এনেকৈ ফাইনেল কনফাৰ্মেশ্যন কৰাৰ পিছত এনেকৈ OTP আহিব মানে ইফালে টাইম দি আছে OTPটো ইয়াত ক্লিক কৰিব 1803 ক্লিক কৰাৰ পিছত সাবমিট অপশ্যন ক্লিক কৰি দিব দেন আপোনালোকৰ অল ডাটা ভেৰিফাইড হৈ যাব আৰু দেন নেক্সট তোমালোকে আৰু যি আছে মানে তোমালোকৰ হেতু হৈ গ'ল আৰু যিখিনি ফাইনেল হেই পিছত OTP দিয়াৰ পিছত যেটো সাবমিশন হ'ব না হেতু পিছত তোমাৰ এপ্লাই কৰাটো হৈ যাব দেন এট গৰি মেলি তোমালোকে একনলেজমেন্টখন ডাউনলোড কৰিব পাৰিব এইদৰে আহিব আৰু তোমালোকে ভাল কিবা এটা নাম দি সেভ কৰি থব আৰু এনেকৈ ফৰেষ্ট ডিপাৰ্টমেন্টৰ বিভিন্ন পদবিলাক আবেদন কৰিব পাৰিব আৰু যদি কিবা হেই থাকে জনাব পাৰিব কিবা ডাউট থাকিলে যেটো মই ফৰেষ্ট যোৱাবাৰ দিছিলো ফৰেষ্ট গেট 1 দেন মাৰ্কস কম হল মানে এক্সাম দিব নাপালো নহলে এক্সামটো দিব পৰা হলে পোৱা চান্স আছিল মানে আমাৰ কাৰণে এই ফিজিক্যাল মেডিকেলত মাৰ্কস টু হে কম পোৱা যায় আৰু ইমান প্ৰেক্টিস কৰিব টাইম নাপাও না hope you doing well প্ৰিপেয়াৰ কৰি থাকক আৰু নিজৰ পছন্দৰ চাকৰিটো লৈ লওক till then bye bye see you next time